মাই ডেৰ ষ্টুডেণ্টছ ৱেলকাম হে ৰাইম প্ৰসনজিৎ নমস্কাৰ তোমালোকক গণিত পাঠলৈ স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'টোত পঞ্চম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ পাৰ্ট নং দহ দৈনন্দিন জীৱনত সংখ্যাৰ ব্যৱহাৰ পেজ নং ওৱান টুৱেণ্টি ফ'ৰত থকা কুৱেশ্যন নম্বৰ একৰ পৰা চাৰিলৈকে সমাধান কৰি বুজাই দিয়াৰ চেষ্টা কৰা হৈছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি অহা তোমালোকৰ গণিত পাঠ্যপুথিৰ ওৱান টুৱেণ্টি ফ'ৰ পেজত থকা তলৰ সমস্যাসমূহ পঢ়া বুজা আৰু সমাধান কৰা আহাচোন আমি বুজো আৰু সমাধান কৰিবলৈ চেষ্টা কৰোঁ আৰু নামৰ অন্ত আছিলে মৌচুমীৰ মাকে বজাৰৰ পৰা পাঁচ মিটাৰ পঁচিছ চেণ্টিমিটাৰ জোখৰ এটুকুৰা কাপোৰ কিনি তাৰ পৰা তিনি মিটাৰ পঞ্চাছ চেণ্টিমিটাৰ কাপোৰ ফ্ৰক চিলাওঁতে ব্যৱহাৰ কৰিলে কাপোৰ বাকী ৰৈ গ'ল তাৰমানে আমাক কি লওঁ গৈছে মৌচুমীৰ মাকে মানে বজাৰৰ পৰা কিমান কাপোৰ আনিছিলে পাঁচ মিটাৰ পচিছ চেণ্টিমিটাৰ সেই কাপোৰৰ পৰা কি কৰিছিলে তিনি মিটাৰ পঞ্চাশ চেণ্টিমিটাৰ কাপোৰ এটা ফ্ৰক চিলাইছিলে এতিয়া কিমান বাকী থাকিলে কি কৰিব লাগিব তাৰমানে এই মৌচুমীৰ মাকে বজাৰৰ পৰা যিমান কাপোৰ আনিছিলে তাৰমানে পাঁচ মিটাৰ পঁচিছ চেণ্টিমিটাৰ তাৰ পৰা আমি ফ্ৰক চিলাবলৈ যিমান কাপোৰ লাগিছিলে তাৰমানে তিনি মিটাৰ পঞ্চাছ চেণ্টিমিটাৰটো আমি বিয়োগ কৰিলে আমি বাকী কাপোৰটো পাই যাম আহাচোন কৰো সমাধান মৌচুমীৰ মাকে বজাৰৰ পৰা কাপোৰ কিনিলে কিমান কিমান আছিলে পাঁচ মিটাৰ পঁচিছ চেণ্টিমিটাৰ পাঁচ মিটাৰ পঁচিছ চেণ্টিমিটাৰ এতিয়া ফ্ৰক চিলাওঁতে ব্যৱহাৰ কৰিলে কিমান তিনি মিটাৰ পঞ্চাছ চেণ্টিমিটাৰ ইয়াত আমি তিনি মিটাৰ পঞ্চাছ চেণ্টিমিটাৰ লিখিলোঁ এতিয়া আমি কি কৰিম বাকী কাপোৰ কিমান দৰে ওলাম কিদৰে ওলাম আমি বিয়োগ কৰিব লাগিব কি কৰিব লাগিব বিয়োগ কৰিব লাগিব আমি এতিয়া বিয়োগ কৰিলো পাছৰ পৰা শূন্য বিয়োগ শূন্য গ'লে কিমান হ'ব পাঁচ হ'ব হয় নে নাই এতিয়া ইয়াত আছে দুই দুইৰ পৰাতো আমি পাঁচ বিষ কৰিব নোৱাৰোঁ তাৰ পৰা আমি মিটাৰ ইয়াৰ পৰা ল'ব লাগিব ল'লে বাৰ বাৰৰ পৰা পাঁচ গ'লে কিমান হ'ব সাত এতিয়া ইমান ইয়াত কিমান আছে চাৰি চাৰিৰ পৰা তিনি গ'লে ইয়াত এতিয়া কিমান আছে চাৰি চাৰিৰ পৰা তিনি গ'লে কি হ'ব এক তাৰমানে এক মিটাৰ পয়সত্তৰ চেণ্টিমিটাৰ তাৰমানে বাকী কাপোৰ ৰৈ গ'ল এক মিটাৰ পয়সত্তৰ চেণ্টিমিটাৰ এইটো হ'ব আনচাৰ দুই নম্বৰটো আছিলে এজন শ্ৰমিকৰ দৈনিক মজুৰি তিনিশ পঞ্চাছ টকা তেওঁ পঁচিছ দিন কাম কৰিলে মোৰ কিমান টকা পাব তাৰমানে কি শ্ৰমিকজনৰ এদিনৰ মজুৰি কিমান তিনিশ পঞ্চাছ টকা তেনেহ'লে পঁচিছ দিনৰ কাম কৰিলে তেওঁ কিমান টকা পাব তাৰমানে কি কৰিব লাগিব তাৰমানে তিনিশ পঞ্চাছৰ লগত আমি পঁচিছ পূৰণ কৰি দিলে হৈ যাব আহাচোন কৰো সমাধান এজন শ্ৰমিকৰ এদিনৰ মজুৰি কিমান আছিলে তিনিশ পঞ্চাছ টকা এটাকৈ পঁচিছ দিনৰ মজুৰি কি হ'ব আমি তিনিশ পঞ্চাছৰ লগত পঁচিছ পূৰণ কৰি দিলে হৈ গ'ল তে পূৰণ কৰিলে কিমান হ'ব আহাচন পূৰণ কৰিলোঁ তিনিশ পঞ্চাছৰ লগত পঁচিছ পূৰণ কৰিলে কি হ'ব পাঁচ শূন্য শূন্য পাঁচ পাঁচগুণ পঁচিছ পঁচিছৰ পাঁচ লৈ দুই তিনি পাঁচ গুণ পোন্ধৰ দুই সোতৰ তাৰপিছত দুই শূন্য শূন্য পাঁচ দুগুণ দহ দহ শূন্য কৰিলে এক তিনি দুগুণ ছয় একে সাত এতিয়া যোগ কৰিলে কিমান হ'ব শূন্য পাঁচ সাত তিনি নম্বৰটো আছিল এখন বিমানে চাৰি ঘণ্টাত টু থাউজেণ্ড ছিক্সটি এইট কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিলে এক ঘণ্টাত অতিক্ৰম কৰা দূৰত্ব নকৰা তাৰমানে কি চাৰি ঘণ্টাত কিমান দূৰত্ব অতিক্ৰম কৰে দুহেজাৰ আঠষষ্ঠি কিলোমিটাৰ তেনেহ'লে এক ঘণ্টাত কিমান হ'ব তেনেহ'লে আমি কি কৰিব লাগিব দুহেজাৰ আঠষষ্ঠিক আমি চাৰিৰে হৰণ কৰি দিলে হৈ গ'ল আহাচন কৰোঁ সমাধান এখন বিমানে চাৰি ঘণ্টাত অতিক্ৰম কৰা দূৰত্বটো আছিল কিমান টু থাউজেণ্ড ছিক্সটি এইট কিলোমিটাৰ এতিয়া কেঘণ্টাত অতিক্ৰম কৰা দূৰত্ব কিমান হ'ব টু থাউজেণ্ড ছিক্সটি এইটক আমি চাৰিৰে হৰণ কৰি দিব লাগিব আহাচন আগতে শৰণ কৰি লওঁ টু থাউজেণ্ড ছিক্সটি এইটক চাৰিৰে হৰণ কৰি লাগিব এতিয়া চাৰি যদি আমি এটা সংখ্যা লওঁ এইটোতো কম হৈ যাব অংক ল'লে তেনেহ'লে আমি দুটা অংক ল'ব লাগিব টুৱেণ্টি কিমানবাৰ যাব চাৰি পাঁচ গুণ বিছ ছয় কেইবাৰ যাব চাৰি এক গুণ চাৰি ছয়ৰ পৰা চাৰি গ'লে দুই আঠ ন এতিয়া কিমানবাৰ যাব চাৰি সাত গুণ আঠাইছ মিলি গ'ল ভাগ পালে আমি কিমান পালোঁ পাঁচশ সোতৰ তেনে হ'ব ফাইভ হাণ্ড্ৰেড ছেভেণ্টিন কিলোমিটাৰ তাৰমানে বিমানখনে ঘণ্টাত অতিক্ৰম কৰা দূৰত্ব হ'ব ফাইভ হাণ্ড্ৰেড ছেভেণ্টিন কিলোমিটাৰ নাম্বাৰ ফ'ৰটো আছিল এজন মানুহে বজাৰ কৰোঁতে দুখন দুশ টকীয়া নোট এখন দুহেজাৰ টকীয়া নোট তিনিখন পঞ্চাছ টকীয়া নোট চাৰিখন বিশ টকীয়া নোট আৰু এটা পাঁচ টকাৰ মুদ্ৰা দিব লগা হ'ল মানুহজনে মুঠতে কিমান টকাৰ বজাৰ কৰিলে আহন আমি কৰোঁ সমাধান এজন মানুহে বজাৰ কৰাতে খৰচ কৰা টকাৰ পৰিমাণ এইদৰে আছিলে কি আছিলে দুখন দুশ টকীয়া নোট আছিলে ইয়াত লিখিছেনে দুখন দুশ টকীয়া নোট তো দুখন দুশ টকীয়া নোট তো কিমান হ'ব আমি দুখন যিহেতু দুখন দুশ টকীয়া নোট দুয়ৰ লগত আমি দুশ পূৰণ কৰিব লাগিব কিমান হ'ব চাৰিশ টকা দুই শূন্য শূন্য দুই শূন্য শূন্য চাৰে দুন চাৰি চাৰিশ টকা হ'ল ঠিক সেইদৰে ইয়াত কি আছিলে তাৰপিছত এখন আছিলে দুহেজাৰ টকীয়া নোট তাৰমানে এখন দুই হাজাৰ টকীয়া নোট তাৰমানে ওৱান পইণ্ট এখনেই আছে ইয়াত আমি নোটৰ পৰিমাণটো লিখিলোঁ ইয়াত টকাটো লিখি দিওঁ দুহেজাৰৰ লোৱাত এক পইণ্ট গ'লে দুহেজাৰৰ টকাই হ'ব তাৰপিছত কি আছিলে তিনিখন আছিলে পঞ্চাছ টকীয়া নোট গতিকে তিনিখন পঞ্চাছ টকীয়া নোটত কিমান টকা হ'ব তিনিখন আছে তিনি লিখিলোঁ তিনি ইন্টু পঞ্চাছ টকীয়া পুৰণ কৰি কিমান তিনিৰ লগত পঞ্চাছ পুৰণিলে ওৱান হাণ্ড্ৰেড ফিফটি টকা এতিয়া আৰু কি আছিলে চাৰিখন আছিলে বিশ টকীয়া নোট তেনেহ'লে কি লিখিম আমি চাৰিখন বিশটকীয়া নোট কিমান হ'ব চাৰি পূৰণ বিছ চাৰিখন নোট বিশ টকীয়া কিমান হ'ব বিছৰ লগত চাৰি পূৰণ কৰিলে আশী আৰু কি আছিলে এটা পাঁচটকীয়া মুদ্ৰা এটা পাঁচ টাকা মধ্যে এটা পাঁচ টাকার মতলায় মানে এক পুরান পাঁচ পাঁচই হল পাঁচ পাঁচ টাকা হল এটা পাঁচ টাকা মতলায় পাঁচ টাকা এটা মুঠ কি হওয়া যোগ কর পাঁচ আটে পাঁচে তের তের তিনি করলে এক চারি পাঁচ একে ছয় এক টু টু থাউজেন্ড সিক্স হান্ড্রেড থার্টি ফাইভ টাকা হল তাহলে মানুষজনে মুঠতে কিমান টকার বজার করলে টু থাউজেণ্ড ছিক্স হাণ্ড্রেড থাৰ থাৰ্টি ফাইভ টকা থেংকছ ফৰ ৱাচিং ষ্টে' কানেক্টেড ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত কুৱেশ্যন নম্বৰ ফাইভৰ পৰা এইটোলৈকে বুজাবলৈ চেষ্টা কৰা হ'ব